মুকালমুৱাৰ তিনি নং বৰৱালা চৰত হুকাবহ ঘটনা। বিদ্যুৎস্পৃষ্ট হৈ এজন লোকৰ মৃত্যু। নিহত লোকজনৰ নাম সুকুৰ আলী, আহত হৈছে ফুলবৰ আলী। তিনি নং বৰৱালাৰ ফুলবৰ আলীৰ ঘৰত সুকুৰ আলীয়ে দমকল বহুৱাই থাকোঁতে দমকলৰ পাইপৰ ওপৰেৰে যোৱা বিদ্যুৎ পৰিবাহী তাঁৰত স্পৰ্শ হৈ সুকুৰ আলী থিতাতে নিহত হয়। আনহাতে আহত হয় ফুলবৰ আলী নামৰ ব্যক্তিগৰাকী। পৰৱৰ্তী সময়ত দুয়োজনকে মুকালমুৱা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসকে সুকুৰ আলীক মৃত বুলি ঘোষণা কৰে। তাৰ পাছতে ফুলবৰ আলীক উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হয়। ফুলবৰ আলীৰ ঘৰত আজি দুপৰীয়া দমকল বৰিং কৰি থকা অৱস্থাত ওপৰৰে যোৱা কাৰেণ্টৰ ইলেক্ট্ৰিচিটি তাঁৰৰ লগত দমকলৰ পাইপ কানেক্টেড হৈ সুকুৰ আলী নামৰ মানুহজন থিতাতে মৃত্যুবৰণ কৰে আৰু তেওঁক ঘৰৰ মালিকে যেতিয়া কাৰেণ্টৰ লগত সংযোগ হ'ল এৰাবলৈ চেষ্টা কৰাত তেওঁ আহত হয় আৰু বৰ্তমান তেওঁ ফুলবৰ আলী বৰ্তমান জি এম চিলৈ তেওঁক মুকালমুৱা স্বাস্থ্যকেন্দ্ৰৰ পৰা ৰেফাৰ কৰিছে। নলবাৰীৰ পৰা সুৰদীপ বৰ্মনৰ ৰিপৰ্ট, বাৰ্তা।